অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান গাঁৱৰ মানুহবোৰে কয় দেউতাৰ হেনো এজনী মানুহৰ লগত সম্পৰ্ক আছে কি হ্যাঁ মানুহজনী বিধৱা এজনী ছোৱালী আছে গিৰিয়েকটো আগতে দেউতাহঁতৰ স্কুলতে চকীদাৰ আছিল আমাৰ ঘৰৰ লগত ভাল সম্পৰ্ক আছিল সিহঁতৰ বিয়াখনো দেউতাই পাতি দিছিল তাৰপাছত গিৰিয়েকটো ঢুকাল তাৰপিছৰ পৰাই বোলে দেউতাই সিহঁতক পোহপাল দি আছে ল'ৰাক দিবলৈ নাতে বিলাই ফুৰিবলৈ আতে কি কথা কৈছাহে তুমি ক'ত বিলাই ফুৰা দেখিলা মই কেনেকৈ জানিম নিজকে সুধক তোমালোকে মোক ভুল বুজিছা শুদ্ধটো কৈ দিয়ক চবলে ঠাই শেষ হৈ যাব মাজনী তোৰ বহুত দিনৰ আশা এটা পূৰণ হ'ল দে তাকে অমা গাড়ীখনৰ ৰংটো বৰ ধুনীয়া বেংকৰ ধাৰ হ'লেও এতিয়া নিজৰ গাড়ী দেচোন যেতিয়া মানুহে কিবা বেয়া কাম কৰে তেতিয়া ইফালে ইফালে নাচায় চকু মুদি থাকে অঁ মই চকু মুদি আছো কিন্তু তোমালোক শুই আছা হয় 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 ঠিক আছে হ'ব হ'ব অঁ অঁ হ'ব মই অঁ ঠিক আছে থৈছোঁ থৈছোঁ হেৰি চাহকাপ খাই লওক ইমান সাজোন কাচোন কৰি ক'লৈ যাবলৈ ওলালা লাকীক ডক্টৰক দেখুৱাই আনোগৈ হেৰা তোমাক এটা কথা কওঁ হে তোমালোক কি ধৰণৰ মানুহ মানে মানে তোমালোকে গাড়ী কিনা ফুৰা ধন সম্পত্তিৰ বাবে যুদ্ধ কৰিবলৈ তোমালোকৰ মূৰটো ঠিক আছে কিন্তু এই ল'ৰাটোৰ অসুখ হোমিঅ' ডক্টৰক কৈ কৈ এই ঔষধবোৰ আনি খুৱাই আছে তাতকে চাইল্ড স্পেচিয়েলিষ্ট এজনক দেখুৱাই নোলোৱা কেলি এলোপেথিক দৰৱে লিভাৰ বেয়া কৰি পেলায় সেইকাৰণেহে তুমি মেডিকেল কলেজৰ প্ৰিন্সিপাল হ'লে কেতিয়াবা কি ধেমালিবোৰ কৰি থাকে কওকচোন যেতিয়া তেতিয়া এই ধেমালিবোৰ ভাল নালাগে দেই ধেমালি নহয় ডক্টৰক বেমাৰৰ লক্ষণবোৰ কৈ কৈ আন্দাজতে ঔষধ আনি খুৱালে নহয় ভালকৈ এবাৰ দেখুৱাই নোলোৱা কিয় অৱশ্যে হয় মাজে মাজে তাৰ এই প্ৰব্লেমটো হৈ আছে মই মাজনীহঁতক কম ৰ'ব নালাগে দিয়া মই এটা আগেদিন দি পেলাই দেখুৱাই হ'ব দিয়ক তিনি জেগাত কাম চলি আছে আৰু চাৰিওখন জেচিপি বেয়া হ'ব দে হেৰ ফালিলি তই একেখন কেছেটকে আৰু কিমান বজাও তই কি বুজিবি হয়নে বোপাই তেনেহ'লে 500,000 টকা মোকো দেচোন দোকানখনত ঠিক কৰোঁ আৰে মেৰুণ দেখোন হঠাৎ ওলালিহি হ্যাঁ বহা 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 ঐ নতুন গাড়ী দেখোন পাৰ্টি হ'ব লাগিব কিন্তু দেই অঁ লাগিব গাড়ীখন ঘৰত দেখুৱাবলৈ আহিছে হ'বলা অঁ তাকে হ'ব দে যা তই ঘৰৰ পৰা আহিলো বাকী ভালে আছো নহয় ভালেই আছো দিয়া তোমালোকক লগ পাই যাওঁ বুলি আহিলোঁ আহোঁ দিয়া অঁ এই ৰচোন ৰ আগতে আমি তিনিওটা ফুৰি আহোঁ ব'ল ফুৰিম ফুৰিম কিয় নুফুৰিম মই আগতে ঘৰৰ পৰা আহিলোঁ পিছত লগ পাম আহিছোঁ দিয়া হ'ব ঠিক আছে হওক তেওঁ গাড়ীখন লৈ যে সি ঘৰলৈ আহিছে ছাৰহঁতৰ এতিয়া অলৈ তলৈ যোৱাত সুবিধা হ'ব থ হেৰৌ এইখন লওঁতে এয়া ফুটনি 20,00,000 টকাৰ কাম কৰি আছোঁ চাই থাক এক্সি ইউভিৰ দৰে আছোঁ হেৰৌ সি গাড়ীখন লৈ ঘৰলৈ আহিছে তই ভালহে পাব লাগে ই তোৰ স্বভাৱ আৰু সলনি নহ'ল আৰু ন অ' উপায় পিছে তোৰ এক্সি ইউভি নে কি সেইখন ৰাস্তাতে চলিব নহয়
বেতার চরিত্র আর সলনি নহল আর দিয়া কোনো ইমানকে হর্ন বজাইছে জানো সেইটো দেখোন মেৰু নতুন গাড়ীখন লৈ আহিছে গাড়ীখন ললি হ'ব ললো পিতাই ভালেই কৰিলি হেল কণমানিটো আৰু বোৱাৰীজনী ভালে আছেনে ভাল ভাল সিহঁতৰ ভালেই আহ আহ ভিতৰলৈ আহ ব'লা ব'ল ব'ল ভিতৰলৈকে ব'ল দৰৱবোৰ আগৰ মতেই খুৱাব লাগিবনে কিন্তু দেউতাৰে কথা এটাহে কৈছে কি কথা লাকীক এজন ভাল চাইল্ড স্পেচিয়েলিষ্টক দেখুৱাবলৈ এনেকৈ আন্দাজ মতে ঔষধ খুৱাই থকাটো ভাল হোৱা নাই কথাটো অৱশ্যে হয় কিন্তু এওঁ আজি ঘৰত নাই নহয় কৈছে ল'ৰাতকৈ তোহঁতৰ গাড়ী মাতি এইবোৰত বেছি ঠাণ্ডা হৈছে ঠিক আছে মা এওঁ আহক এইবাৰ তাক ভালকৈ দেখুৱাব লাগিব জন্মৰ পাছৰ পৰাই তাৰ এই উশাহৰ প্ৰব্লেমটো হৈয়ে আছে নহয় এইবাৰ তাক ভালকৈ দেখুৱাব লাগিব ঠিকেই কি যে কথাবোৰত লাগি ফুৰিছে নহয় হ'ব দে যোৱাই আহক তেওঁ কিবা কামতহে গৈছে কেতিয়া ল'লি তয়ো যে আৰু এটা মস্ত নমুনা দেই হেৰ সেইডাল লৈ কথা কেনেকৈ পাত দেখিলে অশান্তি লাগে বান্দৰে নাই কলম বুলি কি বুজি পাবি কি হেৰ বান্দৰ মই নে তই কন বোলা ফুৰিবলৈ যাম বুলি কৈছিলা নহয় যাম বাৰু ৰ'বাচোন শুনিছোঁ তোমালোকৰ অফিচত বোলে এটা একাউণ্টেণ্টৰ পোষ্ট ওলাইছে কিয় কিন্তু সেইটো পষ্টৰ কাৰণে বি কম আৰু কমেও দুবছৰ এক্সপিৰিয়েঞ্চ লাগে তোমাৰ কোনফালে আকৌ বিয়েহে আজিকালি চব একেই মুঠতে তুমি দিওঁ বুলিলে দিব পাৰা তুমি হ'লা মেনেজাৰ নহয় সেই তোমালোকে কথাবোৰ বুজি নোপোৱা মোৰ চাকৰি যাব চোৱা যি খৰচা লাগে মই দিম 2,00,000-3,00,000 যিমান লাগে মই আছো মাত্ৰ তুমি কিবা এটা কৰা মই আৰু মাৰ জীয়াই থকালৈকে এই সম্পত্তিৰ কোটা এগছো নাপাওঁ তই যি কৰ মই ভালকৈ জানো কাৰ কাৰণে এইবোৰ হৈ আছে একোটা লাগে মোক মই আৰু এখন ঘৰত ভৰি দিবলৈও নাহো নাহ যা ওলাই যা ওলাই যা লাকীৰ গাটো কেনেকুৱা সেইটো কোৱা দেউতাই এজন ভাল ডক্টৰৰ তাত নিয়াৰ কথা কৈছে হেৰা দেওবাৰলৈ লৈ যাম দিয়া পিতাই মই এটা কথা ভাবিছোঁ ক গাঁৱৰ মাটিখিনি মোৰ নামত লিখি দিব লাগে কি এইটো আকৌ কি ভূত লাগিল আগৰবাৰ আহিলে গাড়ী কিনিবলৈ টকা লাগে এইবাৰ আহিছ মাটি লিখি দিব লাগে কথাটো হৈছে কি হ'বলৈও একো নাই মই চহৰতে থাকিব লাগিব ল'ৰাটো ডাঙৰ হ'লে চহৰতে থাকিব গতিকে গাঁৱলৈ ঘূৰি অহাৰ কোনো প্ৰশ্নই নুঠে সেইকাৰণে মই ফ্লেট এটা ল'ব খুজিছোঁ গাঁৱৰ মাটি বেছি তই চহৰত ফ্লেট ল'বি গোটেই জীৱনটো ভাড়া ঘৰত থাকিব নোৱাৰি নহয় হেৰৌ তই এতিয়া জীৱন আৰম্ভ কৰিছহে বহুত দিন আছে তাতে তোক যদি মাটিখিনি লিখি দিওঁ আমাৰ ঘৰৰ ধানকেইটাৰে মুদা মৰিব দেখোন তই দেখোন পেঞ্চনটো পাৱই চলি যাব তই কথাবোৰ চিন্তা কৰিয়ে কৈছনে মই চিন্তা কৰিয়ে কৈছোঁ হেৰা শুনিছানে হেৰা এইফালে আহাচোন কি হ'লনো এইফালে শুনা ভাত হ'বলৈ দেৰি আছে ক পুতেৰাই ভাত খোৱাব ৰ'বা ল'ৰা জন্ম হোৱাৰ পাছত তাৰ অভাৱ বেছি হ'ল গাড়ী কিনিলে এতিয়া গাঁৱৰ মাটি বেছি চহৰত ফ্লেট ল'বলৈ ওলাইছে কি তাৰ পাছত ক'ব ল'ৰাক পঢ়ুৱাব লাগে ঘৰৰ ভেটিটো বেছি দি তোমালোক নামঘৰত থাকা কথাবোৰ বেছি কৰি নেপেলাবিচোন পিতাই আজিলৈকে তই মোতকৈ বেলেগকে বেছি কৈ দিছ মোক নহয় এতিয়া মই মোৰ প্ৰাপ্য বিচাৰিছোঁ মোৰ প্ৰাপ্য কি অধিকাৰত প্ৰাপ্য বিচাৰিছ পঢ়াই শুনাই মানুহ কৰিলোঁ বিয়া পাতি দিলোঁ আৰু এতিয়া কিহৰ প্ৰাপ্য আৰু আৰু বেলেগ কাক মই কি দিছোঁ পাগল হ'লি নেকি তই গাঁৱৰ সকলোৱে জানে কাক কি দিছ গতিকে আৰু এইবোৰ কৰি লাভ নাই
আৰু বেছি কিবা হোৱাৰ আগতে মই মোৰ প্ৰাপ্য বিচাৰিছো। মই ভাবিছিলোঁ মোৰ ল'ৰা মানুহ হ'ল, কিন্তু এতিয়া বুজিছোঁ মানুহটো বাদেই জন্তু হোৱা নাই তই। গতিকে শুনি ল, মই আৰু মাৰ জীয়াই থকালৈকে এই সম্পত্তিৰ কোটা এগছো নাপাওঁ তই। যি কৰ কৰ। মই ভালকৈ জানো কাৰ কাৰণে এইবোৰ হৈ আছে। একোটা লাগে মোক, মই আৰু এখন ঘৰত ভৰি দিবলৈও নাহো। নাহ, যা ওলাই যা, ওলাই যা। মই ল'ৰা জন্ম দিলোঁ, পিতৃ হিচাপে পঢ়াই শুনাই কৰণীয়খিনি কৰি খুটি খাব পৰা কৰিলোঁ, আৰু এতিয়া মই ভাবি ল'লোঁ যে মোৰ পুত্ৰ সন্তানো নাই। যা ওলাই যা। মেৰু, অ মেৰু, শুনচোন, নাযাবি। তুমি এইটো ভাল কাম নকৰিলা বুজিছা? এনেকৈ খং কৰিবা বুলি জনা হ'লে ময়ো গ'লোহেঁতেন নহয় লগত। বাদ দিয়াহে, নালাগে মোক বুঢ়াৰ সম্পত্তি। ল'ৰাটোক মানুহ কৰিব পৰাৰ শক্তি মোৰ আছে। সকলো মানুহে জানো সুন্দৰ পৰা আৰম্ভ কৰি কামবোৰ কৰা নাই, মই কিয় নোৱাৰিম? নালাগে মোক একো। তুমি পাৰিবা বুজিছোঁ, কিন্তু এনেকৈ সম্পৰ্ক এৰাটো ভাল কথা নহয়। তুমি বাদ দিয়া না সেইবোৰ। লাকীৰ গাটো কেনেকুৱা সেইটো কোৱা। দেউতাই এজন ভাল ডক্টৰৰ তাত নিয়াৰ কথা কৈছে। হেৰা, দেওবাৰলৈ লৈ যাম দিয়া। হ'ব বাৰু। চোৱা, তুমি এইবোৰ কথা ইমান চিন্তা কৰি নাথাকিবা। ধৰি লোৱা মোৰ কোনো দেউতাই নাছিল, মাত্ৰ মাজনীলেহে মোৰ বেয়া লাগে। জীৱনটোত একো নাপালে মোৰ মায়ে। এনেকুৱা ল'ৰা নহ'লেও মই চলি যাব পাৰিম। দুই মাহৰ যুঁজত মোৰ দৰে বিৰিণাৰ মৰণ। মই গাড়ী লৈ আহিছো, ডক্টৰ এপইণ্টমেণ্ট লৈ আহিছো, ল তাক বল। এওঁক এবাৰ সুধি চাওঁ নেকি? নালাগে সুধিব। এগৈ পেলাই কোনো কাণ্ড জ্ঞান নাই, কোনো দায়িত্ব নাই, বছ অফিচত কাম কৰি আছে, কৰি থাকক, বল তাক ল। এতিয়া মন মাৰি বহি থাকিব নালাগে, নাখাই নবৈ বহি থাকিলে ল'ৰা উভতি নাহে। এটাই ল'ৰা, তাকো সম্পৰ্ক এৰি গুচি গ'ল, এতিয়া এই সম্পত্তিলৈ কি কৰিম? শুনা, মই তোমাতকৈ আগতে মৰিম, তেতিয়া ল'ৰাৰ নামত সকলো সা সম্পত্তি লিখি দি কাশীলৈ গুচি যাবাগৈ, হ'ব? সকলো সময়তে আপোনাৰ কেৱল ধেমালি, আপোনাৰ দুখৰ বাবে ল'ৰা আজি পৰ হ'ল। মই কি কৰিব লাগিছিল? মই জীয়াই থাকোঁতেই তাৰ কথামতে সকলো সম্পত্তি তাৰ নামত লিখি দি মই পথৰ ভিক্ষাৰী হ'ব লাগে, আৰু তাৰপিছত তাৰ ওচৰত হাত পাতি থাকিব লাগিছিল। মই সেইটো নকৰোঁ, এনেকুৱা ল'ৰা নহ'লেও মই চলি যাব পাৰিম। দুই মাহৰ যুঁজত মোৰ দৰে বিৰিণাৰ মৰণ। ঠিক আছে দিয়া, তুমি গাড়ীৰ ওচৰলৈ যোৱা, মই ইয়াক উলিয়াই লওঁ। Thank you.
ইমান দেরি করেছে, মই রই আছো অথনিরে পড়া, গাঁৱৰ মানুহে সুধি আছে মোক কিয় রই আছো বুলি। এ নকবি দে, মোর সাইকেলখন পাংচার হলো, সেই কারণে দেরি হল। ইফালে মই আরো দুঠাই লৈ যাবলগীয়া আছে। হব দে, হুঁ এই টকা কিটা ল। পুরা আছে নে? পুরা আছে, কিয় খুদিলি? লড়া আহিছিল নহয়, বোলো লড়াকে দিলে কি জানি। শুন সেউতি, যিমানেই বিপদ আপদ নহওক, তোর দিবলগা পয়সাকেইটা মই দিমেই, হরণ ভগন নকরো। আসলতে স্যার, এনেকৈ পোৱা টকাকেইটাৰ ওপৰত নিৰ্ভৰ কৰিয়েই চলি আছো মই। তই চিন্তা নকৰিবি, এনেকৈয়ে চলি থাকিব, ঈশ্বৰে সময়ত সকলো ঠিক কৰিব। ছোৱালীজনী অকণমান ডাঙৰ হৈ ইখন সিখন কৰিব পৰা হলেই তোৰ সুখ হ'ব। সেইটো আশাতে জীয়াই আছো ছাৰ। বাৰু বাৰু, মই যাওঁ দে, তয়ো যা, গৈ যা। বাৰু।